mà con áp biến vô là ngồi ký chú có vô lấy sử nên không được khỏi dân ní xóa đi để xin xóa dân ní đi mà có lẽ bỏ ra mà à chị tìm mẹ bỏ ra ra chăng tới một cái chocolate lười đi bà chị kể xế mọi thứ mà cái này là em đi mà cứ bỏ ra được cực এটা গাড়ি মানে এটা কাৰ আহি ফেলে মাকটো খুন্দিয়াই দিলে দি ফুটি মাকটো মানে হস্পিটেল ভৰ্তি কৰাব লগা হ'ল তাৰপিছতে মাকটো মৰিয়ে গ'ল একেবাৰে আকাশত গুচি গ'ল তাৰপিছতে হস্পিটেলৰ খিৰিকী দি ছোৱালীজনী মাকৰ ছোৱালীজনীয়ে চাই চাই ক'লে মা মোৰ কাৰণে এইবিলাক হ'ল মা মোক চকলেটো নালাগে আকৌ নালাগে তুমি উঠি যোৱা বুলি কওঁতে তোৰ মাকটো মৰিয়ে গৈছিল মাকটোতো নুঠিলে সেইকাৰণে ছোৱালীজনীয়ে ছোৱালীজনী দেউতাকটোতো মাচি আছিল দেউতাকে দেউতাকৰ মাকক দেউতাকৰ মাকক ক'লে দেউতাকে মা ছোৱালী ছোৱালীজনী অকলীয়া হৈ গ'ল মই চাকৰিৰ কাৰণে যাব নোৱাৰোঁ এতিয়া হ'ব থাকিলেনো কি হ'ব ভালকে শুনিছিলে মাকৰ কথাটো মতে মাকৰ ল'ৰাটোৱে একদম বেলেগ কইনা বিয়া কৰাই ল'লে সেইটো কইনা সেই মাহী মাকটোৱেও বহুত মৰম কৰিছিল যেতিয়া সেইটো স্কুলত গৈছিল তেতিয়াও মৰম কৰিছিল ছোৱালীজনী এদিন সেই মাকটোৰ এটা সৰু চেতিয়া নহয় নহয় তেতিয়া দেউতাক ভুচিলৈ গৈছিল তেতিয়া মৰম কৰি আছিল বহুত দিনলৈ মৰম কৰি আছিল যেতিয়া মাক তোৰ এটা সৰু ছোৱালী বাচ্ছা হ'ল সেই বাচ্ছাটো হোৱাৰ পিছত সেই ডাঙৰ ছোৱালীজনী কেতিয়াও মৰম নকৰা হ'ল আৰু যেতিয়া এইটো স্কুলৰ পৰা আহে তেতিয়া মৰম কৰাই নে নাটকহে কৰে আৰু মৰমে নকৰে এদিন এটা ভাল এটা গুণ্ডাই আহি পেলাই সেইবিলাক দেখিলে সেইবিলাক ভিডিঅ' কৰি পেলাই দেউতাকক তাক পঠাই দিলে দেউতাকে সেয়া দেখি পেলাই মাকটো এক চাৰ মাৰিলে ঘৰত আহি পেলাই মৰাৰ পিছত মাকৈ মাকটো মাহী মাকটো গ'লে আপুনি কেনেকৈ গম পালে বুলি কোৱা পিছত মই কেনেকৈ গম পালোঁ কি হ'ব মোক মোৰ ফ্ৰেণ্ড এটাই গুণ্ডা ভাল গুণ্ডা এটাই মোক ভিডিঅ' কৰি এইবিলাক পঠাই দিছে বুলি কোৱাৰ পিছত এই একদম সেই পুৰণা মাকটোতো মৰিয়ে গৈছিল কাৰ গাড়ী এক্সিডেণ্ট হৈ পেলাই মাহী মাকটো ক'লে মই আজিৰ পৰা ছোৱালীজনীক মৰম কৰিম বুলি কোৱাৰ পিছত স্মৰণ কৰা হ'ল আৰু চব চববিলাক ঘৰে থাকিব ধৰিলে চববিলাক ধন্যবাদ মোৰ হাতীটো চাই কেনে পালে যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা ঘণ্টাটো দবাই দিব তেতিয়াহে আমাৰ ভিডিঅ'বিলাক নতুন নতুন ভিডিঅ'বিলাক চাব পাব বাই বাই